দেখল আজি মই দেখুৱাম যে কি কৰি নেশ্যনেল পেঞ্চনৰ কাৰণে আবেদন কৰিব পাৰি। তো ইয়াৰ বাবে আবেদন কৰাৰ বাবে প্ৰথমতে আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰখন অ'পেন কৰিব লাগিব বা আপোনাৰ ডেস্কটপৰ ক'ত হ'ব পাৰে। তো ইয়াৰ বাবে ফাৰ্ষ্টতে আপোনাৰ লিখিব লাগিব ব্ৰাউজাৰ চাৰ্চ বাৰত এম আধান বুলি, এম আধানত চাৰ্চ কৰিব, এম আধান চাৰ্চ কৰি দিব। তাৰপিছত ওপৰত লিংকখন আহি যাব এম আধান বুলি, প্ৰধানমন্ত্ৰী শ্ৰমযোগী মাধান যোজনা ইজ এ গভৰ্ণমেণ্ট স্কীম মিন ফৰ অল্ড এজ প্ৰটেকশ্যন এণ্ড ছ'চিয়েল ছিকিউৰিটি অফ অৰ্গেনাইজ ৱৰ্কাৰ স্কীম ডিটেইলছ। তো ইয়াতে আপোনালোকে ফাৰ্ষ্টৰ লিংকটোতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ মাজত এনেকুৱা ইণ্টাৰফেচ খুলি খোল খাই যাব ৱেবছাইটৰ, আপোনালোকে চাব পাৰে ইয়াত। ইয়াত ফিচাৰ লিখা আছে এ চিয়'ৰ পেঞ্চন অফ আৰ এছ 3000 পাৰ মান্থ ভলণ্টৰী এণ্ড কনষ্ট্ৰিবিউটৰী পেঞ্চন স্কীমছ মে বাগেৰে বাগেৰে লিখা আছে। তাৰপিছত আপোনালোকে ক্লিক হেয়াৰ টু এপ্লাইত ক্লিক কৰিব। অলৰেডি এনৰোলমেণ্ট ৪৫,১১,৫৪৬টা এপ্লাই অলৰেডি হৈছে। ইয়াত ক্লিক হেয়াৰ টু এপ্লাই ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি আপোনালোকৰ হাতত চি এছ চি ফেইলি আছে তেনেহ'লে আপোনালোকে চি এছ চিৰ দ্বাৰা ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, অন্যথা আপোনালোকে ছেল্ফ এনৰোলমেণ্টো কৰিব পাৰে। ছেল্ফ এনৰোলমেণ্ট কৰাৰ কাৰণে আপোনালোকে ছেল্ফ এনৰোলমেণ্টটো ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকে আপোনালোকৰ নাম্বাৰটো লিখি দিব। নাম্বাৰ লিখাৰ পিছত আপোনালোকে প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ কণ্টেক্টমান পিছতে আপোনালোকৰ এনেকুৱা এটা এণ্টাৰফেচ খোলা খাব। তাৰপিছত আপোনালোকে ওপৰত অহা কেপচা কোডখন ইয়াত লিখি দিব লাগিব, কিউ অ' জি এন। ইয়াৰ পিছত আপোনালোকে জেনেৰেট অটিপিত ক্লিক কৰিব। আপোনালোকৰ তাত এছ এম এছৰ দ্বাৰা অ' টি পি আহি যাব, অ' টি পিটো এণ্টাৰ কৰিব। তাৰপিছত প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ পিছত আপোনাৰ চাইন ইন কমপ্লিট হৈ যাব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে ইয়াৰ ডেশবোৰ্ডটো খোল খাই গৈছে। ইয়াত আপোনালোকে চাইছে যে লেফ্ট চাইডত আপোনালোকে থ্ৰী বটন দেখা পাব। ইয়াত থ্ৰী লাইনত ক্লিক কৰি কিনে আপোনালোকে এনৰোলমেণ্টত ক্লিক কৰিব। এনৰোলমেণ্টত ক্লিক কৰিলে আপোনালোকে দেখিবলৈ পাব প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধান যোজনা নেশ্যনেল পেঞ্চন স্কীম ফৰ ট্ৰেডাৰ এণ্ড ছেল্ফ এমপ্লয়মেণ্ট পেঞ্চন যোজনা প্ৰধানমন্ত্ৰী কিষাণ মানধান যোজনা। তো মই যিহেতু নেশ্যনেল পেঞ্চন স্কীমত অনলাইন এপ্লাই কৰি আছোঁ, তো ইয়াত মাজত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকৰ মাজত এনেকুৱা এণ্টাৰফেচ খোল খাই যাব। ইয়াত আপোনালোকে আপোনালোকৰ ডিটেইলছ যিগিলা আছে সম্পূৰ্ণ শুদ্ধ কৰি বহাই দিব। নামটো এণ্টাৰ কৰি দিব। ইয়াত আপোনালোকৰ ফোন নাম্বাৰটো এণ্টি কৰি দিব, ইমেইল এড্ৰেছটো এণ্টি কৰি দিব, ইয়াত ডেট অফ বাৰ্থটো ছিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপোনাৰ জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব। জেণ্ডাৰ ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ষ্টেট ডিষ্ট্ৰিক্ট আদি ছিলেক্ট কৰি ল'ব। পিন নম্বৰটো দি দিব। আৰু যদি আপুনি নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ পৰা বিলং কৰিছে তেনেহ'লে ইয়েছ আৰু ন' টাইপ কৰোঁ। যদি হয় তেনেহ'লে ইয়েছ, নহ'লে ন'।
সাব ক্যাটাগরি সিলেক্ট করব, অকুপেশন কি করে আপনি কেনে ধরনের কাম করে সিলেক্ট করব, তারপর উইদার মেম্বার বেনিফিসিয়ারি অফ পিএফ এবর মেম্বার হয় নাকি, আপনি যদি হয় তাহলে ইয়েস সিলেক্ট করব, নলে নো সিলেক্ট করব, উইদার ইনকাম ট্যাক্স পে যদি আপনি ইনকাম ট্যাক্স পে করে তাহলে ইয়েস ক্লিক করব, নলে নো ক্লিক করব, হোয়াট ইজ ইউর অ্যানুয়াল টার্ম ওভার, আপনার অ্যানুয়াল মানে বছরই আপনার ইনকাম কিমান, যদি 40 লাখত তলত হয় তাহলে উপর ক্লিক করব, নহলে তলত ক্লিক করব, আর ইউ রেজিস্টার উইথ GSTIN, জিএসটি যদি রেজিস্টার করেছে তাহলে ইয়েস ক্লিক করব, নহলে নো ক্লিক করব, উইদার মেম্বার বেনিফিসিয়ারি প্রধানমন্ত্রী গ্রাম যোজনা মানধান যদি হয় তাহলে ইয়েস ক্লিক করব, যদি নহয় নো ক্লিক করব, তারপর আপনার যদি ই শ্রম কার্ড বনাইছে তাহলে শ্রম কার্ডটু শ্রম কার্ডের নাম্বারটু ইয়াত অ্যাড করে দিব, তারপর কনফার্মেশন বক্সত ক্লিক করব, ইয়াত লিখে আছে আই হিয়ারবাই ডিক্লেয়ার ডেট আই হ্যাভ অবজেকশন ইন অথেন্টিকেশন মাই সেলফ ইউজিং আধার বেস অথেন্টিকেশন সিস্টেম অ্যান্ড প্রোভাইড মাই কনসেন্স টু ইউজ দ্য ইনফরমেশন আধার নাম্বার বায়োমেট্রিক ডেমোগ্রাফিক ফর দ্য এনরোলমেন্ট, সম্পূর্ণ ফর্ম ফিল আপ করার পিছত আপনাদেরকে তলত দেখা পাব যে সাবমিট বটন আছে, ইয়াত ক্লিক করব, ইয়াত ক্লিক করার পিছত আপনাদের রেজিস্ট্রেশন কমপ্লিট হয়ে যাব যদি সদ্যকই এন্ট্রি করেছে, থ্যাংক ইউ গাইস।